আৰু এতিয়া বলক আমি এতিয়া এক জায়গাত যাম আপোনালোকক দেখাই আছো মানে চশমাযোৰ দুজা খুলি দিছে এটা নতুন ষ্টাইলত পিন্ধিম হেল্ল' গাইজ কি খবৰ আপোনালোক নিশ্চয় আপোনালোক সকলো ভালে আছে এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল তো গাইজ মই আছোঁ আজি আপোনালোক সকলোৰে মৰমৰ ইউটিউব চেনেল অ' বোলো নমস্কাৰ তেওঁলোকৰ ঘৰত আৰু এইফালে হৈছে এয়া মিৰাজ মিৰাজ আৰু মই আহিলোঁ ইয়াতে তো গাইজ আপোনালোকে বেকগ্ৰাউণ্ডত দেখিছেই কিমান ধুনীয়াকৈ ফুলেৰে সজাই থৈছে মই চিনেমেটিক শ্বটত অলৰেডি দেখুৱালোঁ আপোনালোকক কিমান ধুনীয়াকৈ বৈ সজাই থৈছে ঘৰটো ফুলেৰে তো এতিয়া তেওঁলোকে ভিতৰত বহিব মাতিছে তো ভিতৰলৈ যাওঁ বোলক তো গাইজ এয়া হৈছে দাদা হাই হাই হেল্ল' হাই ধুনীয়াকৈ বহি ল'লো হয় তো দাদাহঁত এতিয়া যাব ওলাইছে ক'ৰবাত কিবা কাম আছে কাম মানে এনেই ওলাই যাম তোমালোক আহিলে ৰখি আছিলো এনেই ৰাগ বুলি ওলাই যাওঁ বুজি পোৱা নাই ৰাগ চাবা যাওঁ ৰুটি ৰুটি লৈ দাদাই ক'লে তেওঁলোক ক'ৰবাত যাব আৰু তেওঁলোকৰ লগত আমিও যাম ব্লগটো খুব ধামাকা হ'ব আৰু তেওঁলোক এতিয়া ভিতৰত ওলাই আছে আৰু কিবা কিবি খাব দিলে চ' এইখিনি খাই লওঁ এয়া ট্ৰফিবিলাক এইবিলাক বহিব পাৰো বোলে দাদাই ক'লে আৰু এইফালে মিৰাজ ভাই বহি আছে আৰু ইয়াৰ দাদা নমস্কাৰ আৰু ইয়াৰ বৌ এইফালে আহিল বৌ ৰেডি হৈ ওলাল আৰু ইয়াক লগ পাই বহুত বহুত বেছিয়ে ভাল লাগিলে আমাৰ ঘৰৰ ওচৰৰে ল'ৰা হয় বাঘে যেনেকে হৰিণা খাব নাপালে তৰ্পি থাকে এনেকুৱা হৈ গৈছে মাংস মেইন আৰু এতিয়া আমি মানে এঠাইত ওলাই যাম আৰু লগতে তোমালোকো আমাৰ লগত যাব লাগিব দাদা হঁত আৰু বহুত কত যায় তেওঁলোকৰ লগত আমিও যাওঁ আৰু ইয়াতে ট্ৰফি বিলাক ইয়াতে ক'ত কেনেকৈ এইখিনি মোৰ হয় আধা ট্ৰফি মাৰ ঘৰতো আছে বাৰু আৰু ইয়াতে অকণমান চিন হিচাপে ৰাখিছো আৰু এইবোৰ পুৰণা যিমানখিনি দেখিছে এইবোৰ চব দাদাই পোৱা মানে মোৰ হাজবেণ্ডে পোৱা সেনেকে সৰুৰ পৰা কিবা কিবি কৰিছিলো কালচাৰেল লাইনত সেনেকে অকমান আছে আৰু এইখন মই আমাৰ মায়ে দিছিলে এওঁক এওঁৰ মানে বাৰ্থডেত দিছিলে এইখন এইখন বহুত সপোন আছিলে আমাৰ দুয়োটাৰে মানে ইউটিউব কৰা ষ্টাৰ্টিঙৰ পৰা আৰু সকলো ইউটিউবাৰৰে সপোন থাকে আৰু আপোনালোকৰ কাৰণে এই সপোনখিনি মানে সফল হৈছে সেইকাৰণে বহুত বহুত বেছি ধন্যবাদ আমাৰ দুইজনৰ ফালৰ পৰা আপোনালোকৰ মৰম হয় আপোনালোকৰ মৰমৰ কাৰণে আমি এখন মানে পাইছো আৰু আৰু আমাৰ যিমান হয় আপোনালোকৰ সিমানে হয় মানে সেইকাৰণে বহুত বহুত ধন্যবাদ আশা কৰো আমাৰ চেনেলটো চাব বোলো নমস্কাৰ বুলি তেনেদৰে আশীৰ্বাদ মৰম চেনে দি থাকিব আৰু ইয়াৰ চেনেলটোতো মৰম চেনে দিব তাৰে কামনা কৰিছো আৰু এতিয়া বলক আমি এতিয়া এক জাগাত যাম আপোনালোকক দেখাই আছো তো গাইজ এতিয়া বৌৰ দাদা এওঁলোক ক'ৰবাত যাব বলক এওঁলোক ক'ত যায় এওঁলোকৰ লগত আমি যাওঁ আৰু বাকী কথাখিনি আমি ধুনীয়াকৈ তাতে পাতিম বলক The storms we chase are leading us And love is all we'll ever trust Yeah, no, I don't wanna waste what's left আমি আহি পাই গ'লো সেৰেং চাপৰি আৰু এইফালে দাদা বৌ মিৰাজ আৰু মই আমি সেৰেং চাপৰিত আহিলোঁ দাদা সেৰেং চাপৰিত অহা মেইন কাৰণটো কৈ দিয়ক মেইন কাৰণ মানে আমি ইয়াতে সৰু এটা শ্বুটিং মানে শ্বুটিং নহয় আমাৰ ৰিলচ এটা আছে ৰিলচটো কৰোঁ তাৰপিছত ইহঁতকো লোকেশ্যনটো দেখাওঁ বহুদিন অহা নাছিলোঁ সেৰেং চাপৰিত আৰু একদম নদী চদীৰ অৱস্থাটো দেখি মানে অলপ বেয়াও লাগিছে আৰু এতিয়া মানে ইফালে এইবাৰ পানী চানী হ'লে এইবাৰ ইফালে পানী বেছি হৈ যায় বানপানী হৈ যায় নহয় আৰু লোকেশ্যনটো চাওক আপোনালোকে কি ধুনীয়া লাগে
দেখিলে আপোনালোকে তাতে ৰীল বনাই আছে, আপোনালোকক দেখুৱালোঁ। তো ইয়াতে তেওঁলোকে মেইনলি ৰীল বনাবৰ কাৰণে আহিছে আৰু ইয়াতে ধুনীয়াকৈ আমি ফুৰিব আহিলোঁ একেলগে। তো ইয়াতে তেওঁলোকে ৰীলখিনি বনোৱা হোৱাৰ পিছত তেওঁলোকৰ পৰা কিছু কথা জানিব ট্ৰাই কৰিম, তেওঁলোকক কিছু কথা সুধিম। মানে চশমাযোৰ দুজা খুলি দিছে, এটা নতুন ষ্টাইলত পিন্ধিম। এইযোৰ ভাল লগা নাই নেকি? নাই বঢ়িয়া লাগিছে। নাই নাই হ'ব এওঁলোকৰ ৰীল বনোৱা কাম হৈ গ'ল আৰু এতিয়া আকৌ ব্লগৰ ফালে আহিলো। হয় তো দাদা, আপুনি ইউটিউব চেনেল বলো নমস্কাৰ কেতিয়া ষ্টাৰ্ট কৰিছিল ফাৰ্ষ্ট? আমি ইউটিউব চেনেলটো আমাৰ ডেৰ বছৰমান হৈ গ'ল ন, আমাৰ বিয়াৰ আৰু আপোনালোকৰ মোৰ মন পৰিছে ঘুগুনি, ঘুগুনি মেইন সেইটো আপোনালোকে ইমানখিনি মৰম চেনেহ দিয়াৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ থাকিলে আপোনালোকলে, আৰু আশা কৰিছো এনেদৰে মৰম চেনেহ দিব তাৰে কামনা কৰিছো। আৰু মই সেইটো ঘুগুনি যেতিয়া ক'লে তেনেকে ৰিয়েকশ্যন দেখা পাই মই নিজে ভাবিছিলো কি হৈ গ'ল। তাৰপিছত আপুনি নেক্সট ব্লগটো কৈছিল মই ঘুগুনিয়ে খাম এতিয়া, তেতিয়া সেইটো ফাৰ্ষ্ট আপোনাৰ ভাইৰেল হৈছিল, সেইটো ফেচবুকত আমাৰ দুটাৰে একেলগে ভাইৰেল হৈছিল। আৰু আপোনালোকৰ চেনেলটোৰ অ বোলো নমস্কাৰ, সবৰে এটা নামটো দিয়াত ভাবি লয়, আপোনাৰ অ বোলো নমস্কাৰ নামটো কিয় দিলে? আমাৰ অ বোলো নমস্কাৰটো মোৰ টিকটকৰ পৰা আছিলে, টিকটকত মোৰ অ বোলো নমস্কাৰ এটা ডাইলগ আছিলে, তো সেইটো ডাইলগৰ পৰা দিয়া হ'ল, আমি দুটাই মিলি ফালে দিলো আৰু ভালকৈ। আপোনালোকে মৰম দিব তাৰে কামনা কৰিছো। আৰু পাঁচ বছৰ আগৰ পৰা চিনিব, এওঁ মোৰ এক বেট ছিনিয়ৰ আছিল। তো দাদা, বৌ আপোনাৰ লাইফত কেতিয়া আহিছিল? আমাৰ সেইটো বহুত চিক্ৰেট হৈ আছে, আমি সেইটো এতিয়া কোৱা নাই, কাকো কোৱা নাই, গতিকে তোমাকো নকওঁ। আমাৰ মানে লাইফত আছিলে আৰু, ভালকৈ আছে, আমাৰ হ'ব লগা আছিলে ভালদৰে, তো সেইকাৰণে সেইটো চিক্ৰেট হৈ আছে আমাৰ চেনেলৰ যোগেৰে, সেইটো আমি এতিয়ালৈ পাব্লিছ কৰা নাই আমাৰ লাভ ষ্টৰী, গতিকে চিক্ৰেট থাকক, চিক্ৰেট লাভ ষ্টৰী, চিক্ৰেট লাভ ষ্টৰী। আহিব আপোনালোকে এনিভাৰ্চাৰি পাৰ্টি খাবলে, আৰু ইও বহুত কষ্ট কৰি আছে, ইয়াকো আপোনালোকে মৰম কৰক, চাপৰ্ট কৰক, আশা কৰো আৰু ভাল ভাল ভিডিঅ' বনাই যোৱা তাৰে কামনা কৰিছো। আৰু আমিতো অলৰেডি কৈছো আমাৰ ডিলা হোৱাৰ পিছত আমি এনেকে আৰু আজি মই দাদাহঁতৰ ঘৰত ঘৰত আহিম বুলি ভাবিছিলো, ঘৰতে আহিছিলো মেইনলি, কিন্তু দাদাহঁতে ইয়াতে ৰীল বনাব আহিলে, এওঁলোকে লগত লৈ আহিল, ভাল লাগিল, একেলগে আমি বহুতখিনি টাইম স্পেণ্ড কৰিলো, ফুৰিব আহিলো, ভাল লাগিলে, আমি চেৰেং চাপৰিত আহিলো আৰু এওঁলোকৰ ধুনীয়া ধুনীয়া ৰীলছ বনাইছে, আপোনালোকে সেইবিলাক ইনষ্টাগ্ৰামত পাই যাব, নমস্কাৰ বুলি আছে, আপোনালোকে ইনষ্টাগ্ৰামত যাওক আৰু ৰীলছবিলাক চাব, ধুনীয়া ধুনীয়া ৰীলছ বনাই আছে। আৰু চশমাযোৰ ভাঙিল, মানে মোৰ এইযোৰ পূজাত কিনিছিলোঁ, পূজাতে আধা ভাঙিছি, তাৰপিছত এতিয়া গোটেই কমপ্লিট ভাঙিল, আৰু ইয়াতে মই এই নামতে দি দিছোঁ, উচৰ্গা কৰি দিলোঁ আৰু চশমাযোৰ, বেয়া হ'ল চশমাযোৰ, অযথা কথা বহুত কয়, মই জোখৰ খিনি কওঁ, কিন্তু আৰু
কাজিয়া আমার পাঁচ মিনিটের মূরে মূরে লাগে, ভাইটি ভন্টির নিচিনা আমার রেগুলার কাজিয়া লাগি থাকে, তো এই কারণে আমার বহুত ভাল কাজিয়া বিলাক বহুত ভাল। এটা ঘর যে আকো লাগবে কাজিয়া বিলাক মরম বিলাক বড়াই দিয়ে কয়ে মরম বাড়াই, কিন্তু আমার কাজিয়া তো অল্প বেশি হয়ে যায়, মানে আর আপনাদের ভিডিও চাই থাকবে তার কামনা করল, আর ইয়ার চ্যানেল আপনাদের চাব মরম চেনে দিব তার কামনা করল, আর সবে লগে ভাগে একলগে মানে গই থাকলে হল। আর শেষত আমার দুইজনের ফলের অবলু নমস্কার, অবলু নমস্কার, বাই বাই গাইজ, লাভ ইউ, বাই। আশা করো আপনাদের ব্লগটা চাই ভাল লাগিল, যদি ভাল লাগিল তেনে লাইক করবা, আর কেনেকুয়া পালে সেই কমেন্ট করে জানাবা, আর আপনি যদি মোর চ্যানেলটা নতুন আছে তেনে কি করবে দাদা, একদম সাবস্ক্রাইব করে দিব, লাইক করে দিব, আর রঙা যে সাইডত আছে সেটো যে ইয়ার নামত আমার নামত সুবর নামত একদম টিপি পেলে কিবা করে দিব, আর সাবস্ক্রাইব করে দিব না পাহরিব, তো থ্যাংক ইউ গাইজ।